হয় হয় নিশ্চিতভাৱে এই মুহূৰ্তত মই আহি উপস্থিত হৈছোঁ এটি গড়কাপ্তানি পথত। আৰু এই গড়কাপ্তানি পথটো নগাঁও নলতলী ৰাজ্যিক ঘাইপথৰ পৰা আৰম্ভ কৰি শিঙিমাৰীৰে আহি একমাত্ৰ মাগুৰমাৰীলৈ যোৱা একমাত্ৰ এয়া হৈছে মূল গড়কাপ্তানি পথ। আৰু এই মূল গড়কাপ্তানি পথটো আচলতে জৰাজীৰ্ণ হৈ পৰিছে দীৰ্ঘদিন ধৰি। আৰু ইয়াত যি ইয়াৰ যি সাধাৰণ ৰাইজসকল আছে তেওঁলোকে আচলতে যথেষ্ট পৰিমাণে যমৰ যাত্ৰা ভোগ কৰিবলগীয়া হৈছে। আৰু এই পথটোৰ যি পৰিৱেশটো আছে মোৰ সৈতে উপস্থিত থকা ভিডিঅ' জাৰ্ণালিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে কেনেদৰে এক পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে এই গড়কাপ্তানি পথত। কিন্তু খবৰ নাই যি বিয়াগোম গড়কাপ্তানি বিভাগ আছে এই বিভাগৰ যি কৰ্মচাৰী বিষয়াসকলৰ আচলতে এনেদৰে জৰাজীৰ্ণ হৈ পৰিছে এই গড়কাপ্তানি পথটো। এয়া কিন্তু সদা ব্যস্ত পথ, নিতৌ এই পথটোৰে প্ৰায় কেইবা হাজাৰ লোক কিন্তু যাতায়াত কৰে। আৰু এয়া হৈছে যি মাগুৰমাৰীৰ পৰা আৰম্ভ কৰি যি শিঙিমাৰীৰ হৈ যি নগাঁও নলতলী ৰাজ্যিক ঘাইপথ আছে সেই নগাঁও নলতলী ৰাজ্যিক ঘাইপথত উঠা একমাত্ৰ এয়া হৈছে গড়কাপ্তানি মূল পথ। আৰু এই পথটো আচলতে যি আচলতে জৰাজীৰ্ণ পৰিৱেশৰ বাবে বা জৰাজীৰ্ণ যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে সামান্য বৰষুণতে এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতত একাঠু পৰিমাণৰ যি পানী সেই একাঠু পৰিমাণ পানী সৃষ্টি হয় যাৰ কাৰণে যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে এই বিষত্তৰ অঞ্চলৰ যি ৰাইজ আছে এই পাৰ্শ্বৱৰ্তী এই বিষত্তৰ অঞ্চলৰ ৰাইজসমূহ আচলতে যথেষ্ট পৰিমাণে তেওঁলোকে যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে। কিন্তু ইয়াতে এগৰাকী সমাজকৰ্মী ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ, কি ক'ব যিহেতু নমস্কাৰ, মোৰ ঘৰৰ ওচৰতে আপোনালোকে নিশ্চয় চাইছে, এতিয়া আমিও মানে অবাক হৈ আছোঁ এইটো কি কৰিব পৰা যায়। আমাৰ স্থানীয় বিধায়ক হ'ল ৰকিবুল হোসেন, তেখেতক বাৰে বাৰে ৰাইজে এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় চাৰিবাৰ নহয় পাঁচবাৰ মৰম কৰি তেখেতক বিধায়ক বনাইছে। আৰু আপোনালোকে নিশ্চয় জানে এইবিলাক বেঞ্চাৰ বিধায়ক, গতিকে তেখেতে যি তৎপৰতা এটা ল'ব লাগে স্থানীয় বিধায়ক হিচাপে কোনো ধৰণৰ খা খবৰ নলয়। আগতে আমি দেখিছিলোঁ এইটো ৰাস্তা দি তেখেতে মাগুৰমাৰীলৈ মিটিং কৰিবলৈ গৈছিল, কিন্তু বৰ্তমান প্ৰায় ডেৰ বছৰ ধৰি ৰাস্তাটো সলাই চলা ফিৰা কৰে। গতিকে এইটো ৰাস্তাটো কেনেকুৱা আপোনাৰ দ ঘাত হৈছে, পুখুৰী সদৃশ হৈছে আপোনালোকে নিশ্চয় চাইছে। শিঙিমাৰীৰ পৰা আপোনাৰ মাগুৰমাৰীলৈকে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে কেনেকুৱা দ ঘাত হৈছে। গতিকে ইয়াত প্ৰায় হাজাৰ হাজাৰ মানুহ অহা যোৱা কৰে, গাড়ী ঘোঁৰা চব ইয়াত চলে। কিন্তু কথাটো হ'ল বহুত দিন ধৰি প্ৰায় এক ডেৰ বছৰ হৈ গ'ল আপোনাৰ ইয়াৰ স্কুলৰ বিভাগীয় কৰ্তৃপক্ষক জনাইছিলে, বিভাগীয় কৰ্তৃপক্ষক কোনো কাৰণ হাৰ নাই। আমাৰ চামগুৰি উপসংমণ্ডল যিটো গড়কাপ্তানি আছে আৰু কলিয়াবৰ আছে আৰু নগাঁও আছে সিহঁতে মানে শুই থকা হেলৰ নিচিনা হৈছে। বিভাগটোৱে কোনো ধৰণৰ খবৰ নলয়। আমাৰ এইটো অঞ্চলৰ চামগুৰি সমষ্টিৰ একমাত্ৰ পথ আপোনাৰ শিঙিমাৰীৰ পৰা মাগুৰমাৰীলৈকে। গতিকে আমাৰ যিটো মানে চৰকাৰ আছে, চৰকাৰৰ আমাৰ ইয়াত কোনো প্ৰতিনিধি নাই। আমাৰ মাননীয় ৰকিবুল হোসেন আমাৰ বিধায়ক, তেখেতে এইটোৰ মানে অৱগত হ'ব লাগে আৰু তেখেতে অলপ তৎপৰতা ল'লে কামটো হ'লহেঁতেন। ইলেকশ্যনৰ সময়ত তেখেতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আচলতে নিশ্চয় ক'ব লাগিব যে এই পথটোৰ যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হোৱাত আচলতে যথেষ্ট যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে যি অঞ্চলৰ ৰাইজ। আচলতে যি স্কুলৰ ছাত্ৰ ছাত্ৰীকে ধৰি আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীকে ধৰি যি ৰোগী কঢ়িওৱা বাহনো আচলতে যোৱাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে বাধাৰ সন্মুখীন হৈ পৰিছে। যে এই একমাত্ৰ যি মূল গড়কাপ্তানি পথটো আছে সেই একমাত্ৰ মূল গড়কাপ্তানি পথটো এক বাধাৰ সন্মুখীন হ'ব লগা হৈছে ইয়াৰ যি অঞ্চলৰ ৰাইজ। আৰু সেই যি সেই সামগ্ৰিক পৰিৱেশটো মই পুনৰবাৰ দেখুৱাইছোঁ ডানিছ প্লাছৰ দৰ্শকসকলক। আচলতে এনেধৰণৰ এই পৰিৱেশৰ সৃষ্টি হোৱাত আচলতে যথেষ্ট যমৰ যাতনা ভোগ কৰিছে এই অঞ্চলৰ যি ৰাইজসকল আছে। এই ৰাইজসকলে তেওঁলোকে যি পূৰ্বৰে পৰা তেওঁলোকে যি বিভাগীয় কৰ্তৃপক্ষ আছে সেই বিভাগীয় কৰ্তৃপক্ষ তথা চামগুৰি সমষ্টিৰ যিজন বিধায়ক আছে ৰকিবুল হোসেন, সেই ৰকিবুল হোসেনকো তেওঁলোকে আচলতে দাবী জনাইছিল যে এই পথটো অতি সোনকালে মেৰামতি কৰিব লাগিছিল। কিন্তু অতি সোনকালে তেওঁলোকে মেৰামতি কৰাৰ কাৰণে তেওঁলোকে দাবী জনোৱাৰ পাছতো কোনো ধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত নহ'ল। কিন্তু যি বিভাগীয় কৰ্তৃপক্ষ আছে এই বিভাগীয় কৰ্তৃপক্ষৰো কোনো ধৰণৰ আখৰি সৃষ্টি নহ'ল। আচলতে পথচাৰী ব্যক্তিসকল আছে, আমি আচলতে দেখুৱাইছোঁ আচলতে তেওঁলোকে কেনেদৰে যাত্ৰা কৰিবলগীয়া হৈছে, কেনেধৰণৰ পৰিৱেশেৰে যাত্ৰা কৰিবলগীয়া হৈছে। ইয়াত এই পথচাৰী ব্যক্তিগৰাকী আছিলে, মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ যিহেতু এই মুহূৰ্ততে মই দেখুৱাইছোঁ যে আচলতে কেনেধৰণৰ এক পৰিৱেশৰ সৃষ্টি হৈছে। যে ইয়াতে যি পথচাৰীসকল আছে তেওঁলোকে যথেষ্ট পৰিমাণে তেওঁলোকে যমৰ যাত্ৰা ভোগ কৰিবলগীয়া হৈছে। এগৰাকী ইয়াতে যি ই ৰিক্সা চালক আছে, যিহেতু পথটোৰে আচলতে কেনেধৰণৰ অসুবিধা হৈছে কি ক'ব আপুনি, কি ক'ব এই পথটোৰে আপোনালোকে অহা যোৱা কৰি আছে কেনেধৰণৰ এক পৰিৱেশৰ সৃষ্টি হৈছে? ৰাস্তাটো খাৰাপ আছে, মানে কষ্ট হয় আপোনালোকে অহা যোৱা কৰাত? অহা যোৱা কৰাত কষ্ট হয়, ৰোগী কঢ়িওৱাটো কষ্ট হয়। হয়, গতিকে চৰকাৰক কি দাবী জনাব, ঠিক কৰিবলৈ জনাব, মানে মেৰামতি কৰিব লাগে? হয় নিশ্চিতভাৱে। আচলতে এনেদৰে যি এগৰাকী ই ৰিক্সা চালক আচলতে তেখেতেও দুখ প্ৰকাশ কৰিছে এই ৰাস্তাটোৰে আচলতে তেওঁলোকে চলা ফিৰা কৰিবলৈ তেওঁলোকে আচলতে যথেষ্ট পৰিমাণে এই দুখ প্ৰকাশ কৰা দেখিবলৈ পাইছে। যে আপোনালোকে আমাৰ কেমেৰাৰ সন্মুখত কেনেধৰণে দুখ প্ৰকাশ কৰিছে, অতি সোনকালে বিভাগীয় কৰ্তৃপক্ষ তথা চামগুৰি সমষ্টিৰ যিজন বিধায়ক আছে বিধায়কক আচলতে তেওঁলোকে আৰু গড়কাপ্তানি যি বিয়াগোম যি গড়কাপ্তানি বিভাগ আছে সেই বিভাগক তেওঁলোকে এই যি পথটো আছে সেই একমাত্ৰ এই মূল পথটো আচলতে নগাঁও
নলতরি রাজ্যিক ঘাইপথৰ পৰা আৰম্ভ কৰি যি আচলতে মাগুৰ মাৰি লৈ যোৱা যি একমাত্ৰ এই মূল পথটো আছে এই মূল পথটো মেৰামতি কৰাৰ বাবে তেওঁলোকে দাবী জনাইছে। ভিডিঅ' জাৰ্নালিষ্ট ইনামুলৰ সৈতে ৰূপহী হাতৰ পৰা মই আব্দুল হান্নান দ্য নিউজ প্লাছ।